কমপ্লিট হয়ে গেল। আজি বিছনাৰ পৰাই গুড মৰ্ণিং সকলোকে। আৰু এতিয়া ৰাতিপুৱা কেইটা বাজিছে? ছটাই বজা নাই, 5:52 হৈ গৈছে। আৰু একদম উঠিবলৈ মন যোৱা নাই, আমেজটো ভাগি পেলাই। কিন্তু দায়িত্ব এটা আছে, উঠিব লাগিব। এতিয়া মই আজি দায়িত্ব এটা আছে, মোৰ কমপ্লিট কৰিব লাগিব। কালি কমপ্লিট কৰা নহ'ল আৰু ৰাতি শোৱাও দেৰি হ'ল। বহুত ধুমুহা বৰষুণ আহিলে কালি আবেলি, আৰু লাইটটো নাছিলে। 7:00 আহিছে নেকি, কাটি দিলে। হয়তো ক'ৰবাত গছ চছ পৰিছিল চাগে, তাঁৰ চাৰ ছিঙিলে, আৰু সেইকাৰণে মোৰ কামটো কমপ্লিট নহ'ল কালি। ৰাতি শুতেও দেৰি হৈছে বাৰু, কাৰণ আধাখিনি মই সম্পূৰ্ণ কৰিলোঁ। কাৰণ আজি বস্তু এটা মই ডেলিভাৰী দিব লাগিব, আৰু দায়িত্ব লৈছোঁ যেতিয়া দায়িত্বটো সম্পূৰ্ণ কৰিব লাগিব। সকলোকে ব্ৰেকফাষ্ট দি আজৰি হ'লোঁ, আৰু এতিয়া এয়া মোৰ বাবে আনিছোঁ, বহি লওঁ। পকাম তাতে ক'লা নিমখ অকণ ছটিয়াই দিছোঁ। এয়া আমপান্নাৰ জুচ, আৰু এয়া কেইটামান লৈছোঁ কাজু ড্ৰাই ফ্ৰুটছ। এয়া আজি মোৰ ব্ৰেকফাষ্টত এয়া আছে। আৰু পায়সৰ যিটো ৰেচিপি বনালোঁ সেইটো বেলেগ এদিন আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম বাৰু। আজি নকৰোঁ, আজি মই কোনো ধৰণৰ ৰেচিপিয়ে শ্বেয়াৰ নকৰোঁ। যিসকলে মোৰ আগৰ ভিডিঅ' চাইছে তেওঁলোকে নিশ্চয় গম পাইছে চাগে, মই বটলৰ DIY এটা কৰিছিলোঁ আৰু আনকমপ্লিট হৈ আছিলে, সেইবাবে মই আজি এইটো কমপ্লিট কৰিম। আৰু তাৰ আগতে আৰু এটা মোৰ দায়িত্ব আছে, সেইটো কৰি লওঁ, তাৰপিছত মই বটলৰ DIYটো আপোনালোকক দেখুৱাম। যিদিনা মোৰ কামৰ মানে দায়িত্ব ৰাতিপুৱা বেছি থাকে, সেইদিনাখন মই একদম পাতলা মানে ব্ৰেকফাষ্টেই খাওঁ, মই এইটো অভ্যাস। ৰাতিপুৱা মানে কি হয়, বেছি হেভি যদি ব্ৰেকফাষ্ট খাই দিওঁ, কাম বন কৰিবলৈ একদম মন নোযোৱা হৈ যায়, এনেকুৱা টোপনি এটা হেঁচা মাৰি ধৰে। আপোনালোকৰ হয় নে বাৰু? মোৰ কিন্তু হয়, সেইবাবে আজি একদম পাতলা বস্তু খাইছোঁ, কিন্তু হেল্ডি হয়। আপোনালোকেও খাব যিমান পাৰে, এতিয়া জুচ খাওক, ফ্ৰুটছ খাওক, আৰু ভাল বস্তু খাওক, আৰু বেছিকৈ পাৰিলে প্ৰটিনযুক্ত আহাৰটো খুব খাব। কাৰণ এতিয়া গম পাইছে চাৰিওফালে বেমাৰ আজাৰ এইবোৰ কিমান কিবাকিবি হৈ আছে, গতিকে এইবোৰে আমাৰ কি কৰে, ইমিউনিটি ছিষ্টেমটো ষ্ট্ৰং কৰে, আৰু গতিকে আমাৰ হেল্থৰ কাৰণেও ভাল। আৰু মানে কি, কাম কৰিবলৈ আমাৰ শৰীৰটো একদম পাতল হৈ থাকে, দৌৰি ফুৰিব পাৰি। আৰু সেইকাৰণে আজি মই দৌৰিব লাগিব, গতিকে একদম পাতলা বস্তু খাইছোঁ। আৰু বিশেষকৈ কাৰ্বহাইড্ৰেটে আমাৰ শৰীৰটো বহুত ভাৰী কৰি পেলায়। কাৰ্বহাইড্ৰেট যেতিয়া আমাৰ বডিত গুচি যায়, গোটেই শৰীৰটো একদম ভাগৰ লাগি যায়, কাম কৰিবলৈ মন নোযোৱা হৈ যায়। সেইবাবে মই মানে কি, ৰাতিপুৱা যদি মোৰ কামৰ দায়িত্ব থাকে, মই একদম পাতলা বস্তু খাওঁ, আৰু যিমান পাৰে ভিটামিন চিটো খাবই। কাৰণ এতিয়া কোভিডৰ সময়, গতিকে চি ভিটামিনটো আমি খাবই লাগে। আৰু এতিয়া মোৰ ইয়াৰ পকা আমতটো বহুত ভিটামিন চি আছে, আৰু ৰাতিপুৱাই মই এয়া চি ভিটামিন লৈ লৈছোঁ। টেবলেট নাখালেও হ'ব মোৰ। হাই এটা কৈ দিয়া। হাই, ক'লৈ যোৱা এতিয়া, কৈ দিয়া। খেলিব। কি খেলিবা কোৱা? ক্ৰিকেট। আজি ডাৱৰীয়া বতৰ, ক্ৰিকেট খেলে নেকি?
আজি ডাউৰিয়া পাতৰ ক্ৰিকেট খেলে। হেল্ল' এভৰিৱান, পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত আপোনালোক সকলোকে, আৰু পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু এতিয়া এয়া গম পাইছে, স্কুল বন্ধ আৰু ৰাতিপুৱা অকণমান পঢ়িলে বাৰু, পঢ়ি এতিয়া খেলিবলৈ যায়। ওচৰতে লগৰ দুই চাৰিটা আছে, তাৰপিছত ক্ৰিকেট খেলিব। আৰু মই কেকৰ কামত লাগোঁ। আপোনালোকক কৈছিলোঁ যে মোৰ এটা দায়িত্ব আছে, তাৰমানে মোৰ কেকৰ অৰ্ডাৰ এটা আছিলে যোৱাকালি, আজি ডেলিভাৰী দিব লাগিব। গতিকে একদম কালি লাইট নাই বুলি কৈছোঁ, আপোনালোকক ধুমুহা আহিলে, আৰু আজি মই এতিয়া ডেলিভাৰী দিব লাগিব 11:00 বজাত। পাকঘৰতে আৰম্ভ কৰি দিছোঁ আৰু ভিডিঅ'টো, কাৰণ পাকঘৰেই মেইন আমাৰ, গতিকে পাকঘৰতে আৰম্ভ কৰি দিছোঁ। আৰু এতিয়া মোৰ মানে কি, কালি আধা থাকি গ'ল কেকটো আইচিং কৰিবলৈ, এতিয়া কমপ্লিট কৰিম আৰু 11:00-11:30 ভিতৰত মই কেকটো দিব লাগিব। আৰু এইটো কেনেকুৱা লাগিছে জনাব কমেণ্টত। আৰু এতিয়া মোৰ ভিডিঅ'টো আপোনালোকে চাই থাকক শেষত, যদি ভাল পায় তেনেহ'লে লাইক এটা কৰি যাবলৈ নাপাহৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল আজি নতুন আহিছে মোৰ চেনেলত, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব। গতিকে ছাবস্ক্ৰাইব কৰি দিব, তলৰ বেল আইকনটো লাহেকৈ প্ৰেছ কৰি দিব আৰু অলটোটো ক্লিক কৰি দিব, তেতিয়া মোৰ সকলো ধৰণৰ ন'টিফিকেশ্যন আপোনালোকলৈ একদম আগতীয়াকৈ আহি যাব। মিনিয়ন এইটো কাৰ্টুন কেৰেক্টাৰ এটা হয়, আৰু সৰু ল'ৰা এটা, 8-10 বছৰীয়া ল'ৰা এটাৰ বাৰ্থডে। আৰু এয়া হৈ গ'ল কমপ্লিট। কোনোবাদিনা সম্পূৰ্ণ কেকৰ ভিডিঅ' খুৱাম, গৰম হৈছে। দুপৰীয়াৰ ভাত, কিন্তু আজি মই একো ৰেচিপি আপোনালোকৰ ওচৰত শ্বেয়াৰ নকৰোঁ, কাৰণ মই আজি এটা DIY দেখুৱাম আপোনালোকক। সেইবাবে চাই থাকক ভিডিঅ'টো মোৰ লগত থাকি। আৰু মই বৰ্তমান বনাইছোঁ এয়া দুপৰীয়া সাজৰ বাবে চয়াবিন আৰু আলুৰ তৰকাৰী, আৰু শেষত অকণমান টমেট' চচ দি দিওঁ। প্ৰায় শেষেই হৈছে চচ, আৰু জোকাৰি আছোঁ সেইবাবে অকণমান শেষত চচ দিলে ভাল লাগে। আৰু এই বটলটো যেতিয়া শেষ হৈ যাব, মই DIY এটা লৈ আহিম আপোনালোকলৈ। আৰু এতিয়া এয়া মোৰ আইনাৰ বটলৰ DIY আৰম্ভ কৰোঁগৈ। বলক চাই থাকক মোৰ লগত থাকি পেলাই, আৰু যিসকলে চোৱা নাছিলে আগৰ ভিডিঅ' তেওঁলোকে চাই ল'ব এইটো মই কি ঘঁহিছোঁ ইয়াত। তেতিয়া গৈ পেলাই আপোনালোকে মোৰ ভিডিঅ'টো চালে গম পাব, মই লিংকত দি দিম ডেছক্ৰিপশ্যনত, তাতে আপোনালোকে চাই ল'ব। আৰু তাৰ পিছৰ কামখিনি এতিয়া আৰম্ভ কৰোঁগৈ মই। এয়া মোৰ বটলটো খুব ধুনীয়াকৈ শুকাই গ'ল ৰ'দত, আৰু এতিয়া মই ইয়াত এটুকুৰা চিৰিজ পেপাৰ লৈছোঁ, আৰু চিৰিজ পেপাৰৰ সহায়ত মই বটলটো অকণমান ওপৰৰ প্লাষ্টাৰ পেৰিছখিনি সমান কৰি ল'ম। একদম সম্পূৰ্ণ সমান নকৰোঁ, এইদৰে ৰাখিম মই। আৰু ফাৰ্ষ্ট টাইম মই কৰিছোঁ, চাওঁ কেনেকুৱা হয়। এতিয়া মই ইয়াত হোৱাইট কালাৰৰ এটা এনামেল গ্ল'জ পেইণ্ট লৈছোঁ, আৰু এডাল কামিৰ সহায়ত মই কালাৰটো ভালদৰে ঘুটি লৈছোঁ। পেইণ্টবিলাক কি হয়, বহুত দিন ব্যৱহাৰ নকৰিলে তলত পৰি থাকে, সেইবাবে ভালদৰে ঘুটি ল'ব লাগে। আৰু এতিয়া মই ইয়াক অকণমান উলিয়াই লৈছোঁ, আৰু এডাল পেইণ্ট ব্ৰাছৰ সহায়ত মই বটলটো পেইণ্ট কৰি যাম। আৰু গ্ল'জ কালাৰ কাৰণে খুব ধুনীয়া এটা জিলিকনি আহে, সেইকাৰণে মই এয়া গ্ল'জ পেইণ্ট ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া বটলটো খুব ভালদৰে ৰ'দত শুকাবলৈ মই এয়া দি থৈছোঁ। বটলটো শুকাই গ'ল মোৰ, আৰু এতিয়া মই এয়া ফেব্ৰিক্ৰিলৰ এক্ৰেলিক কালাৰ লৈছোঁ। 4টা কালাৰ লৈছোঁ, হোৱাইট, ৰেড, লাইট য়েল্লো আৰু ব্লেক লৈছোঁ এয়া। আৰু প্লেটত এতিয়া মই কালাৰখিনি উলিয়াই ল'ম। ব্ৰাছ মই 4 নম্বৰ এডাল লৈছোঁ, আৰু 2 নম্বৰ চাইজৰ লৈছোঁ, এডাল অলপ মিডিয়াম চাইজৰ মোটা আৰু এডাল মিহি।
আৰু ইয়া মই কালারখিনি অলপ অলপকৈ উলিয়াই লৈছোঁ আৰু কিদৰেনো মই বনাই যাওঁ এতিয়া বটলটো DIY কৰি যাওঁ আপোনালোকে চাই থাককচোন আপোনালোকে নিশ্চয় মন কৰিছে মই তিনিটা কালার একেলগে লৈ পেলাই এয়া এটা এটা কৈ ফুল বনাই গৈছোঁ আৰু এইদৰে কৰিলে কি হয় একদম আৰ্ট কৰিব নাজানা ছবি আঁকিব নজনা সকলেও ধুনীয়াকৈ কিবা এটা বনাব পাৰিব আৰু দেখিবলৈ খুব ধুনীয়া লাগে দেখিছেনে একদম অটোমেটিক শ্বেডিং হৈ হৈ গৈ থাকে আৰু ব্ৰাছডাল কিন্তু মই আগ চাইডটো বাহিৰফালে দিছোঁ আৰু পিছ চাইডটো ভিতৰফালে দি পেলাই কৰিছোঁ আপোনালোকে নিশ্চয় মন কৰিছে মই উভতাই লৈ পেলাই বনাইছোঁ ফুলৰ পাহবিলাক এইদৰে বনাই যাব লাগে তেতিয়া অটোমেটিক মানে ফুলটো নিজৰ চাইজত বৰ ধুনীয়াকৈ হৈ যায় এয়া চাওক মই কেনেদৰে বনাই গৈছোঁ আৰু কৰি থাকিলে কি হয় এটা অভ্যাস হৈ যায় আৰু অটোমেটিক হৈ যায় ধুনীয়াকৈ গতিকে আপোনালোকে যদি আৰ্ট কৰিবও নাজানে তেনেহ'লে তেতিয়াও পাৰিব এয়া চাওক কি ধুনীয়াকৈ হৈ গৈছে মই তিনিটা কালাৰ সমানে মিলাই লৈছোঁ আৰু এইদৰে ব্ৰাছডাল উভতাই পেলাই মই এইদৰে ফুল বনাই গৈছোঁ কেনেকুৱা হৈছে কমেণ্টত কিন্তু জনাবলৈ নাপাহৰিব ট্ৰাই কৰিছোঁ আপোনালোকেও কৰক খুব ভাল লাগে এইদৰে নিজে কিবা এটা যদি সৃষ্টি কৰা যায় আৰু এটা পেলনীয়া বটলক মই কিদৰে সজাই পৰাই তুলিলোঁ আপোনালোকে দেখিলে নিশ্চয় এতিয়া মই এয়া 2 নম্বৰ মিহি ব্ৰাছডাল লৈছোঁ আৰু ব্লেক একৰেলিক কালাৰ দি পেলাই এয়া ফুলৰ মাজৰ অংশ আঁকি গৈছোঁ মোৰ বটলটো যিহেতু বগা সেইবাবে অকণমান এতিয়া ক'লা কালাৰ আনিবলৈ চেষ্টা কৰিছোঁ আৰু এইদৰে মই এয়া আঁকি গৈছোঁ আৰু দেখিবলৈ কিমান ধুনীয়া লাগিছে চাওক আপোনালোকেও কৰিব এইদৰে আৰু সকলোৰে নিজৰ নিজৰ কালাৰৰ চইচ থাকে গতিকে যিয়ে যি কালাৰ ভাল পায় সেইদৰে বনাব বহুত ধুনীয়া লাগে আৰু এয়া মই ব্লেক কালাৰ দিয়ে ঠাৰি আৰু সৰু সৰুকৈ পাত দি গৈছোঁ এয়া চাওক যিহেতু মোৰ বটলটো হোৱাইট সেইবাবে ব্লেকটো খুব ধুনীয়াকৈ ফুটি উঠিছে আৰু এয়া ৰেডি হৈ গ'ল মোৰ পেলনীয়া আইনাৰ বটলৰ DIY আৰু এয়া মোৰ থাকি যোৱা পুৰণা বহুদিনৰ লেচ আছিলে ব্লাউজত লগাইছিলোঁ নেকি মোৰ ইমান মনত নাই ৰৈ গৈছিলে সেয়ে মই এয়া পেলনীয়া লেচকেইডাল এতিয়া এইদৰে বটলৰ ডেকৰেশ্যনত মই কামত লগাম আৰু এতিয়া মই এয়া ঘঁহি দিছোঁ ফেভিকল আপোনালোকে চাওকচোন মই কিদৰে বটলটো আৰু অকণমান সজাই পৰাই তোলোঁ কেনেকুৱা হৈছে আপোনালোকে কিন্তু কমেণ্টত জনাবলৈ নাপাহৰিব মই বহুত ভাল পাইছোঁ কাৰণ নিজে বনাইছোঁ আৰু বেয়া হ'লেও মানে কি নিজে বনোৱা বস্তু এটা বহুত ভাল লাগে আৰু নিজে কিবা এটা সৃষ্টি কৰিলে সকলোৰে ভাল লাগে আপোনালোকেও বনাব আৰু আপোনালোকৰ আজৰি সময়বোৰ আমনি লাগে নহয় জানো এনেই থাকিব কাৰণ এতিয়াতো আৰু ঘৰতেই সোমাই থকা কাম বনো বাহিৰলৈ যাব নোৱাৰি গতিকে মানে কি সময়ে সময়ে আমনি লাগি যায় আৰু টিভিটোনো কিমান চাই থাকিব গতিকে কিছুমান এনেকুৱা কাম উলিয়াই ল'ব সময়বোৰ এইদৰে পাৰ কৰিব বেয়াই হওক লাগে নোৱাৰকে তথাপি চেষ্টা কৰিব আৰু নিজে কিবা এটা বনালে বহুত ভাল লাগে লাগে বেয়াই হওক এয়া মোৰ এইটোও বহুত ভাল হোৱা নাই কৰিছোঁ আৰু তথাপি কিবা এটাতো সজাই থ'ব পাৰিম ভাল লাগিলে আৰু সময়খিনি পাৰ হ'ল আৰু আপোনালোককো দেখুৱালোঁ কেনেদৰে মই কৰিছোঁ আপোনালোকে মোতকৈ হয়তো ধুনীয়াকৈ বনাব পাৰে গতিকে আপোনালোকেও বনাব এইদৰে আৰু নিজৰ আজৰি সময়বোৰ এইদৰে কটাব ভাল লাগিব আৰু আজি ইমানতে সামৰোঁ মোৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে শেষত কমেণ্টত জনাবলৈ নাপাহৰিব লাইক কৰিব এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি দিয়ক শ্বেয়াৰ কৰিব আৰু নতুন যিসকল আজি আহিছে মোৰ চেনেলত যোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব তলৰ বেল আইকনটো প্ৰেছ কৰি দিব আৰু অলটো ক্লিক কৰি দিব তেতিয়া মোৰ সকলো ধৰণৰ আপডেটবিলাকৰ ন'টিফিকেশ্যন আপোনালোকলৈ একদম প্ৰথমতে আহি যাব আৰু আজি ইমানতে সামৰোঁ মই মোৰ ব্লগটো এতিয়া ভাত দিমগৈ হাজবেণ্ডো আহি পেলাইহি অফিচৰ পৰা গতিকে ভাত পানী দিওঁ আৰু
আপোনালোকে চাই থাকিব মোৰ ভিডিঅবোৰ। এইদৰে মই কিবা কিবি আনি থাকিম আৰু, গতিকে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু সকলো ভালে থাকক, ঘৰতে থাকিব, অযথা ওলাই নাযাব, কাৰণ এতিয়া সময় বহুতেই বেয়া। আমি নিজে সজাগ হ'ব লাগিব, গতিকে সজাগতাইহে আমাক ৰক্ষা কৰিব। সকলো ভালে থাকক, ধন্যবাদ।